নমস্কাৰ বন্ধুসকল, য়ংষ্টাৰ পল্ট্ৰিলৈ আপোনালোক সকলোকে স্বাগতম। আজি মই আহিলোঁ নাহৰকটীয়া। এতিয়া মই মৰাণ গৈছোঁ, মৰাণৰ পৰা নাহৰকটীয়া যাবগৈ লাগিব। আৰু ছাবস্ক্ৰাইবাৰ এজনক নিপুল টিংকাৰ ছেট এটা আপোনাৰ ছাপ্লাই দিছোঁ, তো ইনষ্টলেশ্যন কৰিবৰ কাৰণে আহিছোঁ আৰু বস্তুবিলাকো লৈ আনিছোঁ লগতে। এতিয়া ছাবস্ক্ৰাইবাৰজনে গাড়ীত বস্তুবিলাক তুলি লৈ পেলাই এতিয়া ঘৰত যাব লৈছোঁ। ঘৰ হ'ল ছাবস্ক্ৰাইবাৰজনৰ নাহৰকটীয়া, আৰু এতিয়া মৰাণত আছোঁ। আপোনালোকে দেখা পাইছে এয়া মৰাণ হয়। মৰাণৰ পৰা যাবগৈ লাগিব। প্ৰায় ৰাতি এতিয়া 6:30মান বাজি গ'ল টাইম ক'ব গ'লে। যাম যাওঁ নাহৰকটীয়া ওলাই দেখা পাইছে। পেকেট আহিছে টোটেল 80 ফুট দীঘল আছে ফাৰ্মখনত। গোটেই ইনষ্ট্ৰুমেণ্টবিলাক আহিছে ইয়াত। আৰু ফাৰ্মখন এইখন পেক হৈ আছে, পোৱালি আছে। আজি কেইদিন হ'ল পোৱালি? আজি 16 দিন হৈছে। পোৱালি 16 দিন হৈছে। ফাৰ্মখনৰ ভিতৰত পুৰা পেক কৰি থোৱা আছে। তাৰ উইণ্টাৰ ছিজন, টেম্পাৰেচাৰটো বনাই ৰাখিবলগীয়া হয়। এইখনে ফাৰ্মখন আপোনালোকে দেখা পাইছে। বন্ধুজনে আগতীয়াকৈ চাংখন ক্লিয়াৰ কৰি থৈছে, আপোনালোকক দেখাই দিছোঁ। তামোলৰ খুঁটাৰ দিছে, মাজত ভুলুকা বাঁহৰ খুঁটাৰ দিছে। চাংখন আগে ক্লিয়াৰ কৰি ৰাখিছে। চাংখনৰ দীঘলটো দিছে 12 ফুট আৰু বহলটো দিছে আপোনাৰ 5 ফুট ক'ব গ'লে, আপোনালোকে দেখা পাইছে। আৰু পোৱালি এইবিলাক দানা খাই আছে আৰু মেনুৱেল লিংকাত চলাই আছে। নিপুল লিংকাৰ ইনষ্টলেশ্যন কৰাৰ পিছত আৰু প্ৰয়োজন নাই। জিঅ'ডেছটো লিফটিং আপোনাৰ নিপুল লিংকাৰ ছিষ্টেমত চলিব। ঠাণ্ডা ছিজনত সিহঁতে থোপ লৈ থাকে, অলপ ডিষ্টাৰ্ব কৰি দিব লাগে। ডিষ্টাৰ্ব কৰিলে দানাটো খাব, পানীটো খাব। পোৱালিটো মানে ছাইডত থাকিলে খেদিবৰ কাৰণে এটা ছিষ্টেম লগাইছে। ছিষ্টেমটো আপোনালোকক দেখাই দিছোঁ। এইটো মই নতুন ছিষ্টেম দেখিছোঁ ইয়াত। ৰছী ফিট কৰি লৈছে, আপোনালোকে দেখা পাইছে। সেই ৰছীটো জোকাই দিয়ে আপোনাৰ। সেই ৰছীবিলাকত চব পলিথিন বান্ধি থোৱা আছে, দেখা পাইছে। এই ছাইডত থকা বাৰ্ডটো চব মানে উঠি পেলাই গুচি আহে। এতিয়া দেখা পাইছে ৰছী হিলাই দিছে। ৰছী হিলাই দিয়াৰ লগে লগে বাৰ্ডবিলাক চব মানে মাজলৈ গুচি আহিছে ছাইডত থকা। এইটো এটা নতুন ছিষ্টেম মই দেখা পালোঁ, আৰু আপোনালোককো মই দেখাই দিছোঁ ইউটিউবৰ ছিষ্টেমটো। দেখা পাইছে চব ৰছী ফিটিং কৰিছে, আৰু চব মানে কেৰি বেগ দিছে 5 ফুটৰ মূৰে মূৰে। মানে জোকাই দিয়ে কেৰি বেগবিলাক, শুই থকা পোৱালিটো উঠি গুচি আহে। তেতিয়া দানাটো ইনটেক কৰিব, আপোনাৰ পানীটো ইনটেক কৰিব। ঠাণ্ডা কালি সিহঁতি মানে কি হয়, থোপ লৈ শুৱে। মানে ব্ৰইলাৰ মুৰ্গীটো হ'ল এলেহুৱা বস্তুৱে, সিহঁতক মানে ডিষ্টাৰ্ব কৰি থাকিবলগীয়া হয়। আৰু ডিষ্টাৰ্ব কৰি থাকিলে তেতিয়া বডি ৱেটটো ফাষ্ট পোৱা যায়। সিহঁতি দানাটো ইনটেক কৰিব প্লাছ পানী ইনটেক কৰিব, বডি ৱেটটো ফাষ্ট পোৱা যায়। যদি আপোনাৰ ডিষ্টাৰ্ব কৰি থাকিব নোৱাৰিব, তেতিয়া আপোনাৰ বডি ৱেটটো ফাষ্ট পোৱা নাযাব। সিহঁতি শুয়ে থাকিব, মানে দানাও নাখায়, পানীও নাখায়, মানে চুচীয়া ক'ব গ'লে। সেইটো কাৰণে এতিয়া ডিষ্টাৰ্ব কৰি আছে, আপোনালোকে দেখা পাইছে। ডিষ্টাৰ্ব কৰি থাকিলে পানীটো ইনটেক কৰিব প্লাছ দানাটো ইনটেক কৰিব। ঠাণ্ডা ছিজনত আপোনাৰ বডি ৱেট আহিব হ'লে কি মেডিচিন ইউজ কৰিব আপোনালোকক কৈ দিছোঁ। চাৰ্কোফল পিটো আপোনালোকে ইউজ কৰিব পাৰে বডি ৱেট আহিবৰ কাৰণে, নহ'লে জিপ্ৰমিন আপোনালোকে ইউজ কৰিব পাৰে, নহ'লে গভাৰপ্লেক্স লগাব পাৰে। আপোনালোকে বডি ৱেটৰ কাৰণে জিপ্ৰমিনটো যদি আপোনালোকে ইউজ কৰিব হয়, দিনপক্ষতে কৰিব, কৰি লৈ পেলাই ৰেগিং কৰি দিব। নহ'লে আপোনাৰ কি হ'ব, মেডিচিনটো যেতিয়া ইউজ কৰিব, সেই পানীটো যেতিয়া খাব, এমনিয়া গেছটো ফাৰ্মখনত যথেষ্ট হৈ যায় জিপ্ৰমিন ইউজ কৰিলে। সেইকাৰণে আপোনালোকে ৰেগিংটো মাৰি দিব জিপ্ৰমিনটো খুৱাই হোৱাৰ পিছত। আৰু সদায় উইণ্টাৰ ছিজনত ভিটামিন লগাব হ'লে দিনপক্ষত লগাব। ৰাতিপক্ষত লগালে এটা প্ৰব্লেম আহে, বাৰ্ডটোৱে যেতিয়া পানীটো ইনটেক কৰি থাকে ভিটামিনৰ, সেইটো বডিটো ঠাণ্ডা লগায়। প্ৰত্যেকটো ভিটামিনতে লিখা থাকে ডেৰিক কুল প্লেচ। আপোনাৰ পানীটো ইনটেক কৰি থকা অৱস্থাত বাৰ্ডটোৱে মানে বডিটোত ঠাণ্ডা লাগি থাকে। সেইটো কাৰণে দিনপক্ষত ইউজ কৰিব উইণ্টাৰ ছিজনত। আৰু গৰম ছিজনত হ'লে আপোনালোকে দিনতো আপোনালোকে ইউজ কৰিব পাৰিব, ৰাতিও ইউজ কৰিব পাৰিব, কোনো প্ৰব্লেম নাই। কিন্তু উইণ্টাৰ ছিজনত ভিটামিন ইউজ কৰিব হ'লে আপোনালোকে দিনপক্ষত কৰিব, ৰাতিপক্ষত নকৰিব, বাৰ্ডটোৱে মানে ঠাণ্ডা পায়। আৰু চাৰ্কোফল পি এটা লৈ আনিছোঁ বন্ধুজনৰ কাৰণত 5 লিটাৰ। এই চাৰ্কোফল পিটো ইউজ কৰিব হ'লে সদায় আপোনাৰ দিনপক্ষত কৰিব লাগিব। আৰু চাৰ্কোফল পিটো ইউজ কৰিলে আপোনাৰ পানীটো মিঠা হৈ যায়,
পানীটো বেছিকৈ খায়। মই স্ক্ৰীণত আপোনালোকক মই ফটোটো দি দিছোঁ চাকোফল পিটো, আৰু চাকোফল পিটো আপোনাৰ ইউজ কৰিলে পানীটো মানে যথেষ্ট পানী আপোনাৰ ইনটেক কৰে বাৰ্ডটোৱে। চাকোফল পিটো কেনেকৈ ইউজ কৰা হয় সেইটো আপোনালোকক দেখাইছোঁ। আপোনালোকে দেখা পাইছে মেডিচিনটো যথেষ্ট ডাঠ হয় আপোনাৰ ক্ৰীম কালাৰৰ, আৰু এতিয়া 25 ml আপোনাৰ ইউজ কৰিব 25 লিটাৰ পানীৰ কাৰণত। মিক্স কৰোঁতে কেনেকৈ কৰিব লাগে আপোনালোকক দেখাই দিছোঁ। দি দিয়া পানীত দি দিয়া, পানীত দি পেলাই পূৰা মানে লৰাই দিব লাগিব, তেতিয়া নহ'লে গোল নাখায় এইটো, পূৰা হাতে গলি দিব লাগিব। মেডিচিনৰ যথেষ্ট ডাঠ মুঠতে, সেইটো কাৰণে ভালদৰে গলিব লাগিব ইয়াত। আৰু পানী কালাৰটো বেলেগ হৈ যাব, চেঞ্জ হৈ যাব। চাকোফল পিটো আপোনাৰ ইউজ কৰোঁতে পূৰা মানে পানীটো আপোনাৰ ঘোণালি দিব লাগিব, তেতিয়াহে মিক্স হ'ব, আৰু মেডিচিনটো ডাঠ হয়। আৰু এই মেডিচিনটো ইউজ কৰিলে পানীটো আপোনাৰ বেছিকৈ খায়, পানীটো মিঠা কৰি দিব, আৰু বডি ৱেইটটো আহে মুৰ্গীটো আপোনাৰ। যিমানে ব্ৰইলাৰ মুৰ্গীটোৱে পানীটো ইনটেক কৰিব সিমানে আপোনাৰ বডি ৱেইটটো আহিব। সেইটো কাৰণে চাকোফল পিটো সদায় দিনৰ পক্ষত ইউজ কৰিব লাগে। এতিয়া আপোনালোকে দেখা পাইছে দিনৰ পক্ষত এয়া ইউজ কৰিছোঁ। এতিয়া ৰ'দ দিছে যথেষ্ট, আৰু ৰাতি হ'লে চাকোফল পিটো ইউজ কৰিব নালাগে। ৰাতি হ'লে চাকোফল পিটো ইউজ কৰিব হ'লে বডিটো ঠাণ্ডা লগাই দিব, আৰু পোৱালিত আপোনাৰ চিয়াৰ দি আহি যোৱা চান্স থাকিব। আৰু এইটো ইউজ কৰিব হ'লে 17-18 দিনৰ ওপৰৰ বাৰত হ'ব লাগে, তেতিয়া চাকোফল পিটো ইউজ কৰিব লাগে। আৰু সৰু 6ত আপোনাৰ ইউজ কৰিব হ'লে মানে বডিটো ঠাণ্ডা লগাই দিব, তেতিয়া চিয়াৰ দি আহি যোৱা চান্স থাকে। এতিয়া এই বাৰ্ডটো আজি 17 দিন হৈছে, আজি চাকোফল পি এতিয়া লগাইছে, আপোনালোকে দেখা পাইছে। আৰু চাকোফল পিটো লগাই দিয়াৰ লগে লগে ৱাটাৰ কনজাম্পশ্যনটো বঢ়াই দিব, পানীটো বেছিকৈ খাব, আৰু ব্ৰইলাৰ মুৰ্গীটোৱে পানীটো যিমান বেছিকৈ ইনটেক কৰিব সিমানে আপোনাৰ বডি ৱেইটটো আহিব। ইয়াৰ দাঁতকেইটা দেখাই দিয়াচোন সেইখনত। বেলেগ চিষ্টেম নোৱাইছে ন, ফুটাই দিলে কাটি কিনে আৰু ফুটাই দিলে। 2.5 ফুটমান বহল আছে ৰেগিং কৰা জবকাখন। আপোনালোকে দেখা পাইছে জবকাখন কেনেকৈ বনাই লৈছে, সেইটো আপোনালোকক দেখাই দিছোঁ। জবকাখন দেখাই দিয়াচোন উল্টাই পেলাই। দেখা পাইছে এইটো জিআই মানে 10 mm যোনটো তাঁৰ হয়, সেই তাঁৰটোৰ পৰা বনাইছে, আপোনালোকে দেখা পাইছে। হয় 2.5 ফুট আপোনাৰ বহলকৈ জবকাখন বনাই লৈছে, আপোনালোকে দেখা পাইছে। বহুত সোনকালে ৰেগিং কৰি হৈ যায়। ইয়াৰ ৰেগিং কৰিছে ভুচিটো। ৰেগিং কৰি থাকিলে ভুচিটো ড্ৰাই শুকান হৈ থাকিব, আৰু এমনিয়া গেছটো নহয় ফাৰ্মখনত। আৰু ভুচিটো সেইকাৰণে ৰেগিং কৰি থাকিব লাগে। আৰু মুৰ্গীটোৱে বডি ৱেইটটো দিব, যদি ভুচিটো টান হৈ যাব তেতিয়া মুৰ্গীটোৱে বডি ৱেইটটো নিদিব। যিটো আপোনাৰ ফিট ইনটেক কৰিব তাৰ অনুপাতে আপোনাৰ এফচিআৰটো ভাল নাহিব। সেইকাৰণে ৰেগিংটো ডেইলি কৰি থাকিব লাগে। ৰেগিংটো কৰি থাকিলে আপোনাৰ ভুচিটো ভাল হৈ থাকিব, প্লাছ আপোনালোকে বডি ৱেইটটো পাব। এতিয়া দেখা পাইছে ৰেগিং কৰি আছে, কেনেকুৱা ধৰণে ৰেগিংটো কৰিছে সেইটো আপোনালোকক মই দেখাই দিছোঁ।